কৃষ্ণ পৰিশিষ্ট অধ্যায় তত্ত্ব নিৰূপণ। শুনা সৰ্বজন কথা চিত থিৰ কৰি, যাহাক জানিলে ভৱ তৰিবাক পাৰি। নিৰাকাৰ ব্ৰহ্ম যিটো বাসুদেৱ ৰূপে, সচৰাচৰে কৰে বাস চৈতন্য স্বৰূপে। সৰ্বভূতে স্থিত হোৱা আছে যিটো জন, সিহি নিৰাকাৰ ব্ৰহ্ম প্ৰথম চিন্তন। হে ৰাম সাকাৰ ৰূপে পাছে চতুৰ্ভুজ ধৰি, নাৰায়ণ ৰূপে ব্যক্ত ভৈলা দেৱ হৰি। হে ৰাম শংখ চক্ৰ গদা পদ্ম ধৰি চাৰি অস্ত্ৰ, আপদলম্বিত বন মালা সুশোভিত। হিয়াতষ্টি বৎস কেশীৰে কিৰীটি উজ্জ্বল, মকৰ কুণ্ডল কৰ্ণে কৰে জলমল। কমল লোচন দুই চৰণ পংকজ, ভকতৰ ভয়হাৰি নিৰ্মল নিৰোজ। অনন্ত শয্যাত আছে কৰিয়া শয়ন, অবাসুকী সহস্ৰ প্ৰণা কৰিছে ধাৰণ। ৰাম ভকতি দায়ক ৰূপ দেৱনাৰায়ণ, সেহি শেষাকাৰ ব্ৰহ্ম দ্বিতীয় চিন্তন। সৃষ্টি কৰিবাক মনে প্ৰভু চক্ৰপাণি, ৰাম তিনি গুণে তিনি মূৰ্তি ভৈলন্ত আপুনি। মায়াক আশ্ৰয়ী পাছে দেৱ গদাধৰ, সৃষ্টি স্থিতি প্ৰলয় কৰিলা বিস্তৰ। সতৰ যতম প্ৰকৃতিৰ তিনি গুণে, তিনি মূৰ্তি ধৰিলন্ত প্ৰভু নাৰায়ণে। সতগুণে বিষ্ণু হৈয়া পালে চৰাচৰ, ৰজগুণে ব্ৰহ্মৰূপে সজে নিৰন্তৰ। ৰাম তমগুণে ৰুদ্ৰ হৈয়া সৃষ্টি সংহাৰয়, তিনি গুণে তিনি মূৰ্তি একে ভগৱন্ত। ৰাম সবিশেষে শুনা সবে ৰহস্য গোপন, সেহি শিৱ সেহি বিষ্ণু অভিন্ন চিন্তন। যত দেখা শিৱময় সবে বিষ্ণুময়, শিৱ বিষ্ণু দুয়ো জানা অভিন্ন হৃদয়। সম্প্ৰতি ৰামেশে বিষ্ণু জানাসাৰ এষাৰ, নৰৰূপী ৰামচন্দ্ৰ বিষ্ণু অৱতাৰ। অশিষ্টৰ সুহৃদ হুয়া অশিষ্টৰ বৈৰী,
যুগে যুগে অৱতাৰ ধৰন্ত মুৰাৰী হৰিহৰ নুহি ভিন্ন মাথো ৰূপান্তৰ পালন সংহায় দুয়ো একেই ঈশ্বৰ ইন্দিবৰ দল শ্যাম নয়নাভিৰাম সেই বিষ্ণুক জন্ম ৰাম দুৰ্বাৰল শ্যাম ৰাম এই পৰমাৰ্থ তত্ত্ব শুনা কবে নৰ অব শিৱ বিষ্ণু দুয়ো জনা একে কলেবৰ ৰাম ব্ৰহ্মা বৰে দশানন্ত নন ভৈলন্ত অমৰ অতাক বোধি বাক লাগি বিষ্ণু ভৈলানৰ শিৱৰে ৰামৰে জানা এই নিৰ্ণয় যেহি ৰাম সেহি বিষ্ণু লোৱা পৰিচয় দেৱ কাৰ্য সাধি ৰাম বৈকুণ্ঠে চলিলা অজনী সম্ভৱা সীতা পাতালে পখিলা মানৱী লীলাক দেখাই লক্ষ্মী নাৰায়ণ অযথা কালে ফিৰি গইলা বৈকুণ্ঠ ভুৱন ভকত জনক ৰক্ষা কৰিবাক হেতু ৰামৰ আগত গীতা কহে বিষকেতু শিৱ গীতা নৌকা ভৈলা ভৱ ভৈলা সিন্ধু শ্ৰীৰাম প্ৰসন্ন জন শিৱ ভৈলা বন্ধু মায়া মোহ দধি মাজে ৰাম মগ্ন ভৈলা কৃপায় দুৰ্জ্যোতি তাংক উদ্ধাৰ কৰিলা হি মহাশাস্ত্ৰ শিৱ গীতা অনুপাম অতি সংগোপনী তত নাহি যাৰ সম ভক্তি মুক্তি প্ৰদায়ক অপূৰ্ব বিধান শ্ৰীৰামৰ আগে কহে দেৱতাই খান টিকালজ্ঞ মহামুনি কৃষ্ণ দ্বৈপায়ন সনত কুমাৰে যাক কৰাইলা শ্ৰৱণ সুপণ্ডিত ব্যাসমুনি কৰিলা ৰচনা যাক পাই কৃত ভৈলা সাধুজনা কৰজোৰে বোলে আৱে শুনা জ্ঞানী জন মোৰ হহুয়া কৰো গীতা তত্ত্ব নিৰূপণ বিদ্যা বুদ্ধি নাহি সদা বিষয়তে মতি অজ্ঞানে আন্ধাৰে পৰি গলো অধোগতি কৰিলো সাৰমহী মহামূৰ্খ জন পংগু হুয়া গিৰি লংঘি বাক কৰো মন আমাৰ পদত কিছু নকৰিব দোষ নধৰিব অজ্ঞানে আত্মজ্ঞানে কৰা নিজ চিত্ৰক সন্তোষ বহা দুটা যত আছে ক্ষমি উকমুক শিৱৰ চৰণে সদা ভুকুতি বাহুক
ও শিৱ গীতা অগীতা পাঠ অন্তে পঢ়ে তত্ত্ব নিৰূপণ অপ্ৰয়াসে সিজে তাৰ অসাধ্য সাধন এ ৰাম তত্ত্ব নিৰূপণ কথা বিৰচি লোপদে ও কৰ জোৰে বোলো শুনা সভাসদজনে ৰাম সাকাৰৰ হন্তে নিৰা কাৰ চিন্তা কৰি ও হৰি হৰ বুলি সংসাৰ ৰত আঁতৰি শিৱ হৰি ৰাম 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 তত্ত্ব নিৰূপণ সমাপন কৃষ্ণ।